Hi guys, আজি আমি গৈ আছো বাসকান্দি মাজাৰলৈ ইয়া আপোনাক দেখা পাইছে left side ত আৰু সন্মুখত বাসকান্দি মাদ্ৰাছা আছে সিধা যাব লাগে সো আমি বাসকান্দি মাজাৰত সোমাম আজি এতিয়া ইয়াত আহি গ'লো আমি তাত লিখা আছে মহিলা প্ৰৱেশ নিষেধ So, I'm going to go to Hajrat Tulashah, babar Mukam পিছফালে আছে পুৰণা বৰাক নদী বৰাক পুৰণা বৰাক নদী আছিল নদীৰ বিষয়ে আপোনাক মই কৈছিলোঁ অলৰেডি ইমান ধুনীয়া পৰিৱেশ মাশাল্লাহ